কৃষ্ণমণি বৰা তোমাৰ ইউটিউব চেনেলৰ নাম মামুখনি সকলোৱে সাবস্ক্ৰাইব কৰিব কালো কিসমারে লিমাই বাঁধে করিবানা তিমলাই হৃদয় লিমাই বিতাউলা জীবন কালো কিসমারে লিমাই বাঁধে করিবানা তিমলাই হৃদয় লিমাই বিতাউলা জীবন Osonai kura tu sari cara angre gani Osonai kura tu sari cara তো ভিডিওতে এভাবে কো সব আৰম্ভ কৰিছো সে আপা তালে ইভেন্টৰ কাৰণে কেকটো বৰ্তমান লৈ লওঁ ইয়াৰ পৰা আৰু আমাৰ নয়ন আছে নয়নে কেক ল'ব আহিছে ফেলে সো কেকটো দেখাই আছো কেকটো সো কেকটো আৰু এটো মানে একদম এক্সক্লুসিভ টাইপৰ অকল মই বৰ্তমানলৈকে দেখিছো কেকটো তো এক্সক্লুসিভলি মই ফাৰ্ষ্ট কেক দেখিছো হাইলাইটটো আজি কেক ডেলিভাৰী দিয়া মানুহ বনাই দিলি চপৰন দিলা পাইলংগে দিলা এটা লোৱা সো এই ইভেন্টৰ জেগা পাই গ'লহি আৰু এটা বাহিৰত হ'ব এবাৰ সো আগত মই দেখাইছিলোঁ F250 আৰু N250 লঞ্চতে ভিতৰত হৈছিলে আৰু আজি বাহিৰত হ'ব এয়া সো ইভেন্টৰ বাকীখিনি গোটেইখিনি যিমানটো পাৰোঁ দেখাবলৈ চেষ্টা কৰোঁ আৰু সেয়াই আৰু তাৰপিছত টেষ্ট ৰাইডটা হয়তো সময় হ'লে ল'মগৈ সো বৰ্তমান তোমালোকে আৰু ভিডিঅ'টো বাকীখিনি এনজয় কৰা অলপ চিনেমেটিক টাইপত Kalo puareli mai pipalu harima Jai parula reli mai emam sirma dei mai ফাইনেলি এই ইভেন্টত ইয়াত পাই গ'লো আৰু বাইক লঞ্চ হ'বলৈ ৰেডি হৈ আছে এয়া বাইক ইয়াত দুখন আছে দুইখন কি হ'বতো অলৰেডি অলপ অলপ গম পাইছোঁ এখন হয়তো CT 125X হ'ব আৰু এখন কি কয় N160 হ'ব লাগে বাকী হাইলাইট মেইন হাইলাইটটো হৈছে যে ইয়াত 160cc ছেগমেণ্টত ডুৱেল চেনেল এখন ফাষ্ট বাইক হয় আৰু ৰৈ আছোঁ বাকী লঞ্চ ইভেণ্টটো দেখাই আছোঁ কৃষ্ণমণি বৰা সকলোৱে হাত চাপিব দিব তোমাৰ ইউটিউব চেনেলৰ নাম মামুখনি ব্লগ সকলোৱে সাবস্ক্ৰাইব কৰিব সকলোৱে হাত চাপিব দিব তোমাৰ ইউটিউব চেনেলৰ নাম মামুখনি ব্লগ সকলোৱে সাবস্ক্ৰাইব কৰিব A few moments later. মাজে মাজে সদায় এটা পূজাৰ সময়ত এটা সদায় ধমাকা দি দিয়ে এইটো হয়তো আপোনালোকে ন'টিছ কৰিছে সদায় বাজাজৰ লিমিটেড নতুন নতুন বাইক পূজাই হওক বা বিহুৱে হওক এনেকুৱা সময়তে লঞ্চ কৰে আৰু সেইটো আমি মানে সদায় ৰৈ থাকোঁ আজিও সেই এটা দিন তেনেকুৱা এটা দিন আহিছে যিটো কাৰণে আমি সদায় ৰখি থকা দিনটো আজি আগবাঢ়িছে 161 25 city 100 চলো সকলো কাক চাপি আহিব আৰু কেক কাটিব মেমে সকলো আছে বজাৰ একেলগে সো এটা কথা এটা সুধো ইয়াত 160 যিখন ক'লে এটা ডুৱেল চেনেল আৰু এখন ছিংগল চেনেল আছে
এতিয়া ধৰি লওক পাৱাৰটো দুইখনতে একেই থাকিব বাকী বাইক গোটেইখন একেই বাইক কমপ্লিট ফিচাৰ্ছ কমপ্লিট একে পাৱাৰ টায়াৰ টৰ্ক একো কম নহয় জাষ্ট ইয়াৰ ফিচাৰ্ছটো এটা চেঞ্জ হ'ব এইটো হৈছে ডাবল চেনেল এবিএছ এখনত হ'ব এখনত ছিংগল চেনেল এবিএছ বাকী ডিফাৰেঞ্চ একো নাই আৰু মাইলেজটো কিমান মান থাকিব 42 to 45 ৰ ভিতৰত থাকিব আপোনাৰ ডুৱেল চেনেল কোনো গাড়ী নাই তো এইটো হৈছে ইনফিনিটি ডিছপ্লে তো ইয়াত আগতে এটা বস্তু নাছিলে গিয়াৰ ইণ্ডিকেটৰ নাছিলে এতিয়া নতুনকৈ গিয়াৰ ইণ্ডিকেটৰ দিয়া হৈছে ইয়াত আৰু নতুন এটা ফিচাৰ্ছ কি হৈছে ডিষ্টেঞ্চ টু এমটি বুলি এটা ফিচাৰ্ছ আছে ইয়াত দেখাই দিব কিমান কিলোমিটাৰ চলিব কিমান তেল আছে এইটো তেলে কিমান কিলোমিটাৰ যাব পাৰিব এইটো আজিকালিতো ধৰক গাড়ীবোৰ যিবোৰ আছে BS6 পোৱাৰ পিছত আপোনাৰ তেলৰ ৰিজাৰ্ভ চিষ্টেম নাইকিয়া কৰিছে সেইটো ইয়াত দেখাই এইটো কাৰণে বহুত দিগদাৰ হৈছে ৰিজাৰ্ভত কিমান গাড়ী আছে গম নাপাওঁ কিমান চলিব মানে ইয়াত দেখাই দিব এই বস্তুটো খুব এডভান্টেজ হ'ব যোনে চলাব ৰাইডাৰৰ কাৰণে যে গাড়ীত টেংকিত তেল কিমান আছে কিমান কিলোমিটাৰ যাব পাৰিব আৰু ইয়াত এক্সট্ৰাকৈ মোবাইল হোল্ডাৰ চাৰ্জাৰ লগাব দৰকাৰ নাই ইয়াত ইনবিল্ট আহিছে চাৰ্জাৰ USB চাৰ্জাৰ আহিছে বাকী এক্সট্ৰা একজষ্ট নোটটো শুনি লোৱা আপোনাৰ ৰেডখন আহিব আৰু এখন নতুন বাইক এখন হৈছে M16 এখন বাকী আপোনালোকক কিবা সুবিধা আছে চাই লওক ভিডিঅ' কৰিব असनैको रातो साडी चार पाङ्रे गाडी असनैको रातो साडी चार पाङ्रे गाडी किनिदिउँला सुनको चुरा बरुरी नै काली आहै बरुरी नै काली তো আমাৰ ইয়াত খাবলৈ ইয়াত কফি দি থৈ গৈছে কফি তো কফি খাওঁ আৰু এইটো আছে আনবক্সিং কৰিম এতিয়া মিঠাই বক্স তুমি আনবক্সিংটো কৰি দিয়া মিঠাই বক্সটো M160 আনবক্স হৈ গ'ল এতিয়া মিঠাই বক্স আনবক্সিং কৰি আছে আমাৰ নিহালে মই এইবোৰ ক্ষেত্ৰত বেছ মিঠা কি ওলাব আচ্ছা এইটো কচুৰি এইটো বৰফি এইটো কি হয় মুফিল কেক হয় ভিতৰলৈ আহি আকৌ এটা ফ্ৰী কফি পালোঁ হৈছিলে অট'মেটিক ভিতৰত আকৌ এটা ফ্ৰী কফি পালোঁ A few moments later. ফাইনেলি M160 আৰু এইফালে আছে CD125X আৰু চিনেমেটিকটো সৰুকৈ লোৱা হ'লে আৰু আজি এতিয়া বিশেষকৈ ৰাতি হৈ গ'ল সেইটো কাৰণে ভিডিঅ'টো বা অলপ দেৰি পিছত বা কাইলৈ পৰা কণ্টিনিউ কৰিম এখন বাইকৰ কাইলৈ টেষ্ট ৰাইড ল'ম এখনটো বা বৰ্তমান নলওঁ কাৰণ প্ৰেগনা মোৰ ঘৰত আছে প্ৰায় একেই খালি এখন 125cc বাকী সেইখিনি কথা বৰ বেছিকৈ দীঘল কৰি নাথাকোঁ আৰু কাইলৈ নহয় চৰি তোমালোকে ইয়াৰ পিছতে দেখিবা টেষ্ট ৰাইডৰ ভিডিঅ' বাকী মই আৰু আধা হ'ল যিহেতু সেইটো কাৰণে এতিয়া ভিডিঅ' নবনাওঁ আৰু চ' কাইলৈ ভিডিঅ' বনাম চ' এয়া বাইক চ' একচাত RPMটো আকৌ একচাত দেখাইছোঁ চ' এখন আইডেল অথনি মোক কোৱা নহ'ল একচুৱেলি ইয়াত দুটা মডেল আছে এটা ডুৱেল চেনেল ABS আৰু এখন হৈছে ছিংগল চেনেল ABS চ' ছিংগল চেনেল ABSখনৰ যিটো ফ্ৰণ্টৰ ডিস্কটো হয় এইফালে মোক কৈ দিয়া যিটো ফ্ৰণ্টৰ ডিস্কটো হয় এইটো ডুৱেল চেনেল ABSত 300mm আৰু যিটো ছিংগল চেনেল হয় তাত এখন আহিব কি কয় 280mm আহিব চ' সেইখিনিয়ে কথা বাকী টায়াৰ চাৰ্জ NSৰ সৈতে সমান NS200ৰ সৈতে আৰু সেইখিনিয়ে কথা বৰ বেছি দীঘল কৰি থাকোঁ তাৰপিছত নেক্সট এতিয়া টেষ্ট ৰাইডত লগ পাই আছোঁ চ' কাইলৈ